এপিনে পাহাড় পিনে আছে আৰু এবাৰ মোৰ ভিডিওটোত যোনটো মানে ভিডিও বেছি বহুত ভিউজ আহিছিলে সেই ভিডিওটোত এইটো চিনেৰী লোকেশ্যনে লৈছিলোঁ ইপিনে আছে দলজিলটো একদম পাহাৰৰ ইপিনে ওপৰত আছোঁ তো হাই হেল্ল' দোস্ত নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ চশমা পিন্ধি আছোঁ মোৰ চশমা নহয় ময়ূৰৰ চশমা তো কাইলৈ ছুটি যাম আৰু আজি ডিউটি কৰি কাইলৈ ফ্লাইট মোৰ মৰ্ণিং আছে কেইটা বজাত 7:45 আছে শ্ৰীনগৰৰ পৰা দেলহি আৰু দেলহিৰ পৰা আছে 12:00 বজাত তো আজি পেকিং কৰিম ডিউটিৰ পৰা গৈ পেলাই তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বিউটি এইবিলাকেই হ'ল কাশ্মীৰৰ হিডেন বিউটি ইয়াৰ মাজতেই মানে কি ক'ম আৰু ইয়াৰ মাজতে বহুত থাকে কিবা কিবি কিন্তু বিউটি ইজ অসম বহুত ধুনীয়া ইভিনিং টাইমত লুক এট দিছ কিমান ধুনীয়া কাশ্মীৰৰ ইভিনিং কাশ্মীৰৰ ইভিনিং যোনটো টাইমত এনেকুৱা হৈ থাকে আৰু এনেকৈ আৰু ধুনীয়া দেখিলেই মনটো ভাল লাগি যায় এনেই দেখিছে চাৰিওফালে এন্ধাৰ হৈ গ'ল এইটো পাহাৰ এন্ধাৰ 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 কিন্তু এইপিনে এতিয়াও মানে হেৰিটো ওলাই আছে বেলিটো ওলাই আছে বেলিটো মানে সেইটো ছাইডৰ পৰা পোহৰটো পাই আছে আৰু ঠাণ্ডা ঠাণ্ডা বতাহ ডিউটিৰ পৰা গৈ লওঁ ডিউটিৰ পৰা গৈ পেকিং চেকিঙো কৰিব লাগিব কি হয় কিন্তু বহুত ধুনীয়া প্লেচটো মালটো চাচোন অৰ্ডাৰ দি আছে মালটো ঠিকে আছে হেৰিত যোৱাচোন এনে দৈ আৰু গুড় গুড়ক ইংলিছত কি কয় নাজানো আমি আমি ইমান কি চুগাৰ ব্ৰাউন চুগাৰ দেখিছা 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 কিমান টেলেণ্টেড গুড়ক ইংলিছত কি কয় কৈ দিব মানে আমি চাৰ্চো কৰি চাম তাৰপিছত এপিনে ল'ৰাটো আহি গ'ল ই অহাৰ কাৰণে মই কাইলৈ গৈ আছোঁ তাৰপিছত আপোনালোকে যেতিয়া ভিডিঅ'টো চাই থাকিব তেতিয়া মই চাগে প্লেনত বহি থাকিম পূৰা উৰি থাকিম আৰু কিমান 32,000 ফিটৰ ওপৰত উৰি থাকিম তো দৈ চৈ খাই লওঁ ইয়াত বহুত গৰমো হৈছে আমাৰ অসমত কেনেকুৱা গৰম আজি বোলে বৰষুণ দি আছে মানে আজি 13 তাৰিখ আজি বৰষুণ দি আছে আজি 5Q কমপ্লিট হৈ গ'ল মোৰ তাৰপিছত আৰু যোনটো ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰামৰ পৰা এপ্ৰুভেলো আহি গ'ল তো ঘৰত গৈ আছোঁ তাৰপিছত প্ৰিপেৰেশ্যন বেগ চেগ এনেকৈ ৰেডি হৈ গ'ল এপিনে ৰেডি বেগ এনেকৈ বাছ বিচনাখন সামৰিব আছে আৰু নয়নদা তোমাক সুধি আছে তুমি কিয় ভিডিঅ' দিয়া নাই কৈ দিয়া কোনোবাই যদি এডিটিং কৰিব দিয়ে পইচা দিব বোলে এডিটিং কৰিব যোনে জানে কমেণ্টত জনাই দিব তাৰপিছত আৰু গৈ আছো আৰু কাইলৈ মনটো ভাল লাগি আছে ল'ৰাটো চামুচ এখন লৈ ল'বা চামুচ এখন কি অঁ ইও গাড়ীও লৈছে ই পাৰ্টি দিয়া নাই চালা গাড়ী লৈ পাৰ্টি দিয়া নাই তাৰ চেনেলটোত চাব আপোনালোকে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম গাড়ী ভিডিঅ' নিদিয়া নহ'লে চেনেলটো লিংকে দি দিম দিবানে নালাগে শ্ৰীনগৰৰ পৰা ঘৰলৈ বুলি এটা ভিডিঅ' দিল তাৰপিছত সি বিলুপ্ত পাই পানী যে সগুণ ধুমকেতু বিলুপ্ত পাই পানীৰ নিচিনা হৈ গ'ল তো ময়ো ট্ৰাই কৰিম ঘৰত গৈ যোৱাৰ পিছত ভিডিঅ' দিবলৈ আৰু সকলোৱে কমেণ্টত
কুৱেশ্যন কৰি আছে কিন্তু সবকে কমেন্টত ৰিপ্লাই দিয়াটো মোৰ মানে সম্ভৱ হয়ো নহয়ো সম্ভৱ মানে কাৰণ বিজি থকা যায় ডিউটিটো যোৱা যায় আৰু আজিৰ পৰা ফ্ৰী যাম ফ্ৰী থাকিম ঘৰত গৈ ঘৰত গৈ কি হোৱা যায় তোমাৰ গাৰ্লফ্ৰেণ্ড আছে ন তুমি বহুত বিজি মোৰ গাৰ্লফ্ৰেণ্ড নাই গাৰ্লফ্ৰেণ্ড নহয় কিন্তু কি আছে কৈ দিয়া নাথাকা নহয় ই ধেমালি কৰি আছে গাৰ্লফ্ৰেণ্ড নাথাকা নহয় আছে বাৰু জনাই থাকিম বাৰু পিছত ভিডিঅ' চাই থাকিলে গম পাই গৈ থাকিব আৰু ল'ৰাটো ভাবি আছে কি কৰোঁ এতিয়া চামুচ নাথাকাৰ কাৰণে কি খাব পৰা নাই ফাইনেলি পাই গ'ল চামুচ খাই আছো ভালেই হৈছে বাৰু ইপিনে আছে জলকীয়া আৰু আজি মানে ছুটি যোৱাৰ কাৰণে কিবা মাংস অলপ খাই যাওঁ লাষ্ট আৰু একমাহৰ কাৰণেতো ইয়াত খাব নাপাওঁ আৰু একমাহত কিমান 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 কি চেঞ্জ হৈ যায় আৰু ইপিনে আমাৰ অসমৰ জলকীয়া এইবিলাক অসমৰ পৰা লৈ আনা আৰু একমাহৰ পিছতহে আহিমগৈ গৈ পেলাই একমাহৰ পিছত কিমান কি চেঞ্জ হৈ যায় মানে ফুলবিলাকো ফুলিব চাগে পুৰা ফুল একদম পুৰা ফুলি যাব আৰু ফুল ফুলিছে আৰু আপেল আপেলো ফুলি যাব ন আপেল আপেল হ'ব আপেল হৈ যাব তো ইপিনে মোৰ পেকিঙো হৈ গ'ল এইটো বেগটো বাৰ মানে 15 কেজিৰ ওপৰত হ'লে কথাটো প্ৰব্লেম হ'ব সেইকাৰণে এইটো এটা মিনি বেগ লৈ ঘূৰি ফুৰিবই লাগে আৰু এতিয়া শ্লিপিং বেগো সামৰি দিম পুৰা ফুল আৰু কাইলৈ মৰ্ণিং কেম্পৰ পৰা ওলাই যাম কেইটা বজাত 3 বজাত ভাবি চাওকচোন ফ্লাইট আছে 7:45 কিন্তু কেম্পৰ পৰা ওলাই যাম 3:15-3:30 আৰু বেছি দূৰ নহয় ইয়াৰ পৰা এয়াৰপৰ্টলৈ কিমান টাইম লয় 45 মিনিটছ ন 45 মিনিটছ আৰু তাতো গৈ পেলাই যদি পাৰোঁ মাৰ্কেট চাৰ্কেট কৰি বৰ্ডিং ল'ব লাগিব আজিলৈ ভিডিঅ'টো এনেকৈ সামৰণি মাৰিছোঁ আৰু তাৰপিছত নেক্সট ভিডিঅ'টো মই এয়াৰপৰ্টৰ পৰা ষ্টাৰ্ট কৰিম তো নেক্সট ভিডিঅ'টো মই কালিলৈ এতিয়া ঘৰত গৈ পোৱাৰ পিছতহে কি হয় আৰু তো দেখুৱাম তোমালোকক আৰু বহুতো প্লেনিং আছে আৰু যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি নাই ফ'ল' কৰি লওক জল্দি জল্দি তো নিউ আপডেট পাবলৈ তো আকৌ এটা ধুনীয়া ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় আয়